আমি এতিয়া ৰবাব টেঙা খাওঁগৈ পথাৰত, এই অলপ এণ্টাৰটেইনমেণ্ট কৰোঁগে আপোনালোকক। সকলোকে গুড লাক এণ্টাৰটেইনমেণ্ট ব্লগছলৈ স্বাগতম। আহক তেতিয়াহ'লে আমি টেঙা খাওঁগৈ আৰু ব্লগটো শেষলৈকে চাই থাকিব, স্কিপ নকৰিব। আজি বহুত জমনি হ'ব। চক টেঙা খাবলৈ যাওঁতে কেনেকৈ দলং পাৰ হৈ গৈছে। এখন বগীবিল দলঙৰ নিচিনাই, খালি ইয়াত অকণমান মানে চিষ্টেমটো বেলেগ দেই। অঁ, গৈ থাক, লাহে লাহে গৈ থাক, গৈ থাক লাহে লাহে। অ'কে, ইমান ধুনীয়াকৈ থয়, আপোনালোকে এনেকৈ থয়, যদি থয় কমেণ্ট কৰি জনাব দেই। আমাৰ এইফালে ধানমুঠিবোৰ শুকাবলৈ এনেকৈ ধুনীয়াকৈ জেওৱা দি দিছে, দেখিছে? আহক এতিয়া আমি টেঙা খাব যাওঁ। আমি এতিয়া ইয়াত বহি মজাকে টেঙা খাম। টেঙা খোৱা, টেঙা খোৱা, এইজনী আমাৰ লাভলি, এইজনী আমাৰ কইনাজনী, এইজনী এতিয়া টেঙা খাবলৈ আহিছে। এইখিনি আমাৰ পোৱালী, তো সেই টেঙা খাবলৈ আহিছে। এই আমাৰ বাইদেউ এজনী ধান কাটি আছে। ঠিক আছে বাৰু, তেনেহ'লে আমি আকৌ পঠাম। মই আকৌ মানে খেতি কৰিব লাগিব, তুমি যদি জানা যদি ন। ধেমাজি ফালে খেতিবোৰ বহুত ধুনীয়া আছে, আপোনালোকৰ ফালে কেনেকুৱা আছে জনাব দেই। চাওকচোন এইফালে দেখাই দিয়া এবাৰ, ইমান ধুনীয়া ৰবাব টেঙা খাবলৈ যাওঁ। এতিয়া হৈ গ'লে দুটা মুঠি দালি, এতিয়া হৈ গ'লে এইখিনি পথাৰত টেঙা খোৱা মজাই বেলেগ। কেতিয়াবা খাই চাবচোন কেনেকুৱা। কি বিষাইছে? একো নাই, পঠালে ঢুক নাপায়। এই বাইদেউহঁতে টেঙা খোৱাৰ বিচাৰে, টেঙা কটাত ব্যস্ত। অঁ, কি কি আনিছে টেঙালৈ খাবলৈ? টেঙালৈ জলকীয়া, নিমখ আৰু এইখিনি ধনিয়া পাত। বাবা, অঁ জলদি কা খাব লাগিছে দেই। আৰু ধেৰ আহি আছে দেখা নাই, এয়া চব টেঙা খোৱা ৰাইজ ধেৰ আহিছে দেই। অঁ, কাট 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 কাট, কি কৈছা? পোৱালিখিনি জলকীয়া জেগাই দি দিয়ে, তাৰপৰা একদম পুৰা আমাৰ টিকা মানে একদম হেৰি পুৰি জেগাই দি দিয়ে জলকীয়া পুতলাক। অঁ, এয়া হাত দাঙিছে দেই, দি দিয়া দি দিয়া। মই কেমেৰা ভিডিঅ' কৰি থাকোঁ, মোকো সেই টেঙা অলপ দিলে, মইও খাই লওঁ। কি বনাইছে বাইদেউ?
আজিলৈ আহোঁ আৰু এটা নেক্সট ব্লগ বনাবলৈ চেষ্টা কৰিম। বাই বাই।